Namaskar, Rinku's vlog sole apunalukok swagatam janaisu. Aji moi apunalukole loi ahisu kisuman notun designer Fulor Saneki. Asolote Fulor Saneki bisari bahut asolote mule comment ahisile. Tare dutaman comment moi yate logai disu apunaloke sabo. আৰু হে কাৰণে ভাবিলো আজি কিছমান নতুন ডিজাইনৰ ফুলৰ সানেকি আপোনালোকৰ লগত শেয়ার কৰো আসলতে সকলোবোৰ ফুল মোৰছৰ বৰ্তমান নাই আগতে জিবৰ বাছিছিলে মায়ে হেবোৰ কিছমান বেয়া হল আৰু পুৰণা হল হে কাৰণে মই এনেকুৱা নতুন নতুন ডিজাইনৰ কিছমান ফুল মানে দুখন বহি মই আপোনালোকলে লৈ আহিছো আজি তাৰে দুটামান ফুল আপোনালোকৰ লগত শেয়ার কৰে গতিকে ভিডিওটো চাই থাকিব আৰু লগতে লৈ আহিছো আপোনালোকক যিখিনি ফটো বিচাৰিছিলো তাৰে দুখনমান ফটো পঠিয়াই কেজন মানে তারে দুখনমান ফটো ভিডিওটো হেখৰ ফালে মই আপোনালোকৰ লগত শেয়ার কৰিম গটিকে ভিডিওটো হেখলকে সাবলৈ নাপা হৰিব তেওলোকে পঠুৱা ফটো হমু ইমান ধুনিয়া ধুনিয়া মোৰ বহুত পছন্দ হৈছে আপোনালোকে যদি হে মোৰ হেই ভিডিওটো সোৱা নাই তেতিয়া হলে আই বাটনত মই দি দিছো নহলে ডেসক্রিপশন বক্সত তার লিংকটো থাকিব আপোনালোকে চাই লব ভিডিওটো আৰু পঠিয়াব বিচাৰিলে পঠিয়াব পাৰে তেতিয়া মই ভিডিও হমুৰ মাঝে মাঝে শেয়ার কৰি থাকিম এখন দুখন কৈ আৰু যদি হে ভিডিওটো চাই ভাল পায় তেতিয়া হলে লাইক কৰিব কমেন্ট কৰিব আৰু মোৰ চেনেলটো যদি আপুনি নতুন তেতিয়া হলে চেনেলটো সাবস্ক্রাইব কৰি লব কাখত যেটো বেল আইকন আছে হেইটো প্রেস কৰি অল কৰি দিব তেতিয়াহে মই নতুন কৈ ভিডিও বুদিলে আপুনি সকলোতকৈ আগতে গম পাই থাকিব আৰু ভিডিওটো ভাল লাগিলে পৰিয়াল বন্ধু বৰ্গৰ লগত শেয়ার কৰিবলৈ না পাহৰিব তেতিয়া হলে আহক ভিডিওটো লৈ আগবাহো প্ৰথমতে মই দেখুৱাবলৈ লৈছো কেইটামান অসমীয়া আখৰৰ সানে কি ৰাম হৰি কৃষ্ণ আসলতে এগৰাকীয়ে মোলৈ কমেন্ট কৰিছিলে কৰবি আসাম তেখেতে অসমীয়া আখৰৰ সানেকি বিচাৰিছিলে গতিকে এই ভিডিঅটোত মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এয়া গ্ৰাফত ৰাম হৰি আৰু কৃষ্ণ আপোনাৰ কেনেকুৱা লাগিলে কমেন্টত জনাব এতিয়া দেখুৱাইছোঁ একেবাৰে চিম্পল কিন্তু বহুত মৰম লগা এটা ফুলৰ সানেকি এয়া মই ফুলবোৰ গ্ৰাফতো দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে কেনেকুৱা লাগিলে জনাব এইটো এটা বেলেগ ডিজাইনৰ ফুল দেখুৱাবলৈ লৈছোঁ ইয়াতে ফুল বুটা আৰু কাষৈ গোটেইখিনি আছে এইখিনি ইয়াৰে কাষৈখিনি একেবাৰে চিম্পল কিন্তু বহুত মৰম লগা হয় ফুলপাহ এইটো এটা বুটা আৰু এইটো এটা বুটা আৰু মেইন ফুলপাহ হৈছে এই পাহ এই ডাঙৰ ফুলপাহ আধা বচা হৈছে আৰু ইয়াৰে মই ফটো দি দিছোঁ গ্ৰাফো মই দিবলৈ চেষ্টা কৰিছোঁ এইটো আৰু ইয়াৰে গ্ৰাফটো এইটো আৰু এই বুটাটোৰো বচা হৈছিলে এয়া গ্ৰাফত আৰু এয়া এইটো এইটো তোলা নাই আচলতে স্পষ্টকৈ এনেদৰে উঠিছে সেইকাৰণে এয়া হৈছে তাৰে মেইন ফুলটো এই কপি বহুত মৰম লগা আচলতে সম্পূৰ্ণ ফটোখন এয়া অন্য এটা ফুল বহুতেই মৰম লগা হয় যোৰা কাপোৰত এই ফুলটো বাছিলে বহুতেই মৰম লাগিব এপাহ এপাহকৈ এয়া গ্ৰাফত দিছোঁ এতিয়া দেখুৱাইছোঁ জাপিৰ এটা ডিজাইন জাপি ডিজাইনটো আচলতে যদিহে গামোচাত বচা হয় বহুতেই ধুনীয়া লাগে আৰু গ্ৰাফবোৰৰ বক্সবোৰ ডাঙৰ ডাঙৰ স্পষ্টকৈ দেখা গৈছে সেইকাৰণে আকৌ তোলা নাই আৰু গ্ৰাফত এনেদৰেই দিছোঁ আৰু এটা ডিজাইন দেখাইছোঁ এইটো এই ডিজাইনটো বহুতেই মৰম লগা হয় ফুলপাহি আৰু লগতে এয়া বুটাও দিয়া হৈছে মই ইয়াৰে ফটো দি দিছোঁ এয়া আচলতে ফুলবিলাকৰ গ্ৰাফ দিবৰ কাৰণে বহুত কমেণ্ট আহিছিলে গতিকে এইখিনি কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব এতিয়া দেখুৱাবলৈ লৈছোঁ একেবাৰে শেষৰ ফুলপাহি এয়া একেবাৰে চিম্পল যদিও বহুত মৰম লগা হয় আৰু আপোনালোকে যদিহে আৰু ফুলৰ সানেকি বিচাৰে তেতিয়াহ'লে কমেণ্ট বক্সত জনাবচোন মই মাজে মাজে দিবলৈ চেষ্টা কৰিম এই পাহি এই ফটোকপি পঠিয়াইছে আমালৈ নিতুমণি বুঢ়াগোহাঁই ডিব্ৰুগড় খোৱাঙৰ পৰা কাপোৰযোৰ সঁচাকৈ বহুত মৰম লগা কালাৰটো ধুনীয়া হয় আপোনালৈ থাকিল বহুত বহুত ধন্যবাদ এই ফটোকপি পঠিয়াইছে আমালৈ ৰুণজুন বৰুৱা তিয়ক পিৰাকটাৰ পৰা গামোচাখিনি সঁচাকৈ বহুতেই ধুনীয়া আপোনাৰ আৰু লগতে এখন নিজে বোৱা ৰিহাও পঠাইছে আপোনালৈও জনালোঁ বহুত ধন্যবাদ
ইয়াৰে পাছৰ ফটোকপি আমালৈ পঠিয়াইছে সংগীতা বৰগোহাঁই ডিব্ৰুগড়ৰ পৰা। কাপোৰযোৰ বহুতেই মৰম লগা হয় আৰু কালাৰটো বহুত ধুনীয়া। আপোনালৈ জনালোঁ, বহুত ধন্যবাদ। এই ফটোকপি পঠিয়াইছে আমালৈ পুষ্পা শইকীয়া গগৈ নাহৰকটীয়া চাচনিৰ পৰা। গামোচাখনৰ ফুলবোৰ বহুত ধুনীয়া, বহুতেই পছন্দ হৈছে আৰু আপোনালৈও জনালোঁ, বহুত বহুত ধন্যবাদ। ইয়াৰে পাছৰ ফটোকপি আমালৈ পঠিয়াইছে পূবালী শইকীয়া শিৱসাগৰ ৰেড ক্ৰছ ৰোডৰ পৰা। তেখেতে এখন গামোচাৰ ফটো পঠিয়াইছে, বহুতেই মৰম লগা, দহিবোৰো বহুত ধুনীয়া হয়। আৰু লগতে একপি চাদৰ মেখেলাৰ ফটো পঠাইছে। আপোনালৈ জানিছিলোঁ, বহুত বহুত ধন্যবাদ। আৰু লগতে তেখেতৰ এটা ইউটিউব চেনেল আছে পূবালী শইকীয়া নামেৰে, আপোনালোকে তেখেতৰ চেনেলটো চাব। আৰু এই ফটোকপি আমালৈ পঠিয়াইছে ৰিমঝিম বুঢ়াগোহাঁই ডিব্ৰুগড় খোৱাঙৰ পৰা। কাপোৰযোৰৰ কালাৰটো বহুতেই ধুনীয়া আৰু আপোনাক বহুত ধুনীয়া লাগিছে, আপোনালৈ জনালোঁ, বহুত বহুত ধন্যবাদ। আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকৰ অকণমান হ'লেও সহায় হ'ব। যদিহে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদিহে মোৰ চেনেলটোত আপুনি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়াহে মই নতুনকৈ ভিডিঅ'বোৰ দিলে আপুনি সোনকালেই পাই থাকিব। পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম, তেতিয়াহ'লে আজিলৈ আহোঁ, বাই বাই।